নমস্কার মই মিন্টু রেকা আর এই মুহূর্তত লৈ হিছো ৰাজ্যবাসীলৈ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এই খবৰ কিটা এগৰাকী অসমৰ নাগৰিক হিচাপে আপুনি জনাটো আৰু চোৱাটো অত্যন্ত দায়িত্ব এই 5 মিনিটৰ নিউজ কেটা সম্পূৰ্ণকৈ চাই থাকিব যদি এনেকুৱা নিউজ আপুনি নিতো বিচাৰে তেন্তে এই চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব তেন্তে লৈ হিছো আজিৰ প্ৰথমটো খবৰ Barwazir Potom Telo Hisu Big Breaking News. Jitu News, Ohomor Potigoraki Bactia Zonatu, Ochanto Prozunio. Aguantok Tinidinot, Ohomot Tarahar Borukun Bozobator, Agzanonidile, Azibotor Bigan Kendroy. Vemuhoto Zonasu Big Breaking News. Aguantok Tinitadinot, Ohomot Tarahar Borukun, Ar Bozobator, Agzanonidile. Razot, Egoro Meloi. Tarahar Borukun Aru Bozopator, Hotor Kobani Dile, Botor Bigan Kendroy. Warwipine, Ebulio Monto Bokurise, the Bidonce Gunibotahe, Probabito Kuribo, Homoko, Poti Hontad, Posotor Pora, Asi Kilometer, Tibro Begere, Ahiasa Bidonce Gunibota. Barwe Kunibota Horbabe, the Horkabahonora Zotobo, Tarahar Borukun. As a Poyano Kuprobare, Kunibota, Asanie, O Homoto Boribo, E Probab. এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ ভয়ানক ৰূপত ঘূৰ্ণিবতাহ আসানিয়ে সংহাৰ চলাব পাৰে বুলি সতৰ্কবাণী পূৰ্ব মধ্যবংগত ভয়ানক ৰূপ ধাৰণ কৰিব পাৰে ঘূৰ্ণিবতাহ আসানিয়ে বাৰুইপিনে মন কৰিব যে ইতিমধ্যে আন্দামানৰ পৰা বংগৰ উপকূলীয় অঞ্চলত প্ৰৱেশ কৰিছে এই ঘূৰ্ণিবতাহ আসানিয়ে বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী কৰি দিছে যে অসম সিকিম পশ্চিমবংগ বিহাৰ ঝাৰখণ্ডকে ধৰি কেবাখনো ৰাজ্যত ভয়ানক ৰূপ ল'ব পাৰে আসানিয়ে আজি বৰপেটাৰ সৰত এনেকুৱা যাক ঘূৰ্ণিবতাহ গৈছে আপোনালোকে নিশ্চয় স্ক্ৰীনত দেখিবলৈ পাইছে এনেকুৱা যাক ভয়ংকৰ দৃশ্য এইখন অসমত আজিৰ তাৰিখলৈকে হোৱা নাছিল এনেকুৱা যাক ঘূৰ্ণিবতাহ আমেৰিকা বা ডাঙৰ ডাঙৰ চহৰত হয় আজি পোনপ্ৰথমবাৰৰ বাবে এইখন অসমৰ বৰপেটাৰ সৰত এনেকুৱা এটা ভয়ংকৰ দৃশ্য দেখিবলৈ পোৱা গৈছে জুৱাকালি বতৰ বিজ্ঞান কেন্দ্ৰই জাননি দিছে যে পৰৱৰ্তী 48 ঘণ্টাৰ ভিতৰত আপোনালোকে সাৱধান থাকক কিয়নো ভয়ংকৰ ঘূৰ্ণিবতাহ বা ডাঙৰ ধুমুহা আহিব বুলি ইতিমধ্যে প্ৰকাশ কৰিছে আৰু তাৰ পিছতে আজি বৰপেটাৰ সৰত এনেকুৱা এজাক ঘূৰ্ণিবতাহৰ দৃশ্য দেখিবলৈ পোৱা গ'ল যত নেকি আজিৰ তাৰিখলৈকে এনেকুৱা দৃশ্য এইখন অসমত হোৱা নাছিল আৰু এতিয়া প্ৰকৃতিয়ে ধাৰণ কৰিছে এক ৰুদ্ৰ ৰূপ এইখন অসমৰ এনেকুৱা ঘূৰ্ণিবতাহ হয়তো আপুনি কেতিয়াও দেখা পোৱা নাছিল আজি অসমত এনেকুৱা এটা ঘূৰ্ণিবতাহৰ ভয়ংকৰ দৃশ্য আপুনি দেখিবলৈ পাইছে আজি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মাটিবাৰীক লৈ পাঁচটাকৈ ডাঙৰ মন্তব্য কৰিছে তাত জনাইছে যে পাঁচ বুকজাৰ মাটিতাৰ এতিয়াৰে পৰা অসম চৰকাৰে লেণ্ড পাছবুকৰ ব্যৱস্থা কৰিছে কি এই লেণ্ড পাছবুক এই লেণ্ড পাছবুকৰ দ্বাৰা আপোনাৰ কি কি লাভ হ'ব মই জনাই আছো এই বাতৰিটোৰ জৰিয়তে এই বাতৰিটো সম্পূৰ্ণকৈ মন কৰি যাব এই মুহূৰ্তত জনাই আছো বিগ ব্ৰেকিং নিউজ বৰ্ষপূৰ্তিৰ প্ৰাক মুহূৰ্তত পাঁচটাকৈ বৃহৎ ঘোষণা মুখ্যমন্ত্ৰীৰ এতিয়াৰে পৰা ৰাজ্যবাসীৰ বাবে লেণ্ড পাছবুকৰ ব্যৱস্থা কৰিব চৰকাৰে মাটিৰ বিপৰীতে লাভ কৰিব লেণ্ড পাছবুক লেণ্ড টাইটেল গেৰাণ্টি আইন আনিব অসম চৰকাৰে আৰু যাৰ নামত পাছবুক থাকিব তেওঁৱে হ'ব মাটিৰ মালিক আৰু ইপিনে মন কৰিব যে বেংকৰ যিকোনো ঋণৰ বাবে গ্ৰহণযোগ্য হ'ব লেণ্ড পাছবুকৰ আৰু ইপিনে বেংকৰ যদিহে কিবা লোকচান হয় তেন্তে দায়বদ্ধ হ'ব অসম চৰকাৰ ভাৰতৰ কোনো ৰাজ্যতে এই পৰ্যন্ত নাই লেণ্ড টাইটেল গেৰাণ্টি আইন আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ মন্তব্য যে খিলঞ্জীয়া ভূমিপুত্ৰক ভূমি অধিকাৰ দিম আৰু লগতে জনাইছে যে ফৰেষ্ট এৰিয়াত থকা লোককো পৰৱৰ্তী মাটিৰ পট্টা প্ৰদানৰ লক্ষ্য লৈছে চৰকাৰে মিছন বসুন্ধৰা হ'ব খিলঞ্জীয়াৰ বাবে আৰু এই মিছন বসুন্ধৰাৰ লক্ষ্য চিলিং মাটিৰ মীমাংসা আৰু জনাইছে যে দখলদাৰী ভাড়াতীয়া ৰায়তীলৈ মালিক স্বত্ব একচনীয়া মাটিৰ হস্তান্তৰকৰণ আৰু একচনীয়া মাটিৰ মেটি পট্টা দিয়া হ'ব আৰু ইপিনে এই বুলিও জনাইছে যে প্ৰিমিয়াম নিদিয়াকৈ ৰাইটিসকল মাটিৰ মালিক হ'ব পাৰিব আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ মন্তব্য যে মোক প্ৰিমিয়াম নালাগে মোক পইচা নালাগে আৰু লগতে জনাইছে যে ৰাজ্যখনৰ অৰ্থনীতি কেনেদৰে মিলাও সেয়া মোৰ কথা ৰাইজৰ সেৱা মোৰ বাবে গুৰুত্বপূৰ্ণ
আৰু ইপিনে এইবুলিও মন্তব্য কৰিছে যে মাটি ক্ৰয় বিক্ৰয়ত বা বিক্ৰী কৰা কিনাৰ ক্ষেত্ৰত এনওচি লাগে আকৌ নামজাৰি কিয় লাগে আজি মুখ্যমন্ত্ৰী গৰাকীয়ে মন্তব্য কৰিছে যে এনওচি অথবা নামজাৰি এবাৰেই হ'ব লাগে আৰু ইপিনে কামৰূপ আৰু কামৰূপ মহানগৰ জিলাত এচিয়াৰে পৰা হ'ব ই পঞ্জীয়ন বৰ্ষপুটিৰ পাক মুহূৰ্তত আজি এনেদৰে পাঁচটাকৈ বৃহৎ ঘোষণা কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু এই মুহূৰ্তত জনাইছো ৰাজ্যক বিজোৱা এটা বিগ ব্ৰেকিং নিউজ আপোনালোকে নিশ্চয় গম পাইছে যে আলফা স্বাধীনে থঞ্জিত আৰু সঞ্জীৱৰ মৃত্যুদণ্ড দিছে আৰু মৃত্যুদণ্ডৰ আগ মুহূৰ্তত শেষ ইচ্ছা কি আছিল থঞ্জিত আৰু সঞ্জীৱৰ মই জনাইছো এই বাতৰিটোৰ জৰিয়তে এই বাতৰিটো সকলোৱে মন কৰিব এই মুহূৰ্তত জনাইছো বিগ ব্ৰেকিং নিউজ আলফাই মৃত্যুদণ্ড বিহিলে থঞ্জিত আৰু সঞ্জীৱক আৰু এই মৃত্যুদণ্ডৰ পূৰ্বে আলফাই শেষ ইচ্ছা পূৰণ কৰিছিল থঞ্জিত আৰু সঞ্জীৱৰ কুকুৰৰ মাংসৰে আপ্যায়িত কৰিছিল দুয়োজনকে মৃত্যুৰ আগ মুহূৰ্তত থঞ্জিত আৰু সঞ্জীৱক ৰুটি আৰু কণী খাব খোজাত সেয়াও ৰান্ধি খুৱাইছিল দুয়োজনকে আৰু ইপিনে মৃত্যুদণ্ডৰ কাৰণ কি সেয়া ঘোষণাৰ ওপৰত পাঠ কৰি শুনোৱা হৈছিল দুয়োজনকে আজি পৰেশ বৰুৱাই মন্তব্য কৰিছে যে ভৱিষ্যতে যাতে কোনেও সেই কাম নকৰে সেইবাবে দুয়োজনকে মৃত্যুদণ্ড বিয়া হ'ল টাইমেইটৰ কাৰ্যকৰী সম্পাদক জিতু দিব্যক এই কথা জনালে পৰেশ বৰুৱাই আৰু এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ মৃত্যুদণ্ড নহয় আলফাই হত্যা কৰিছে ধনজিত আৰু সঞ্জীৱক আজি এই মন্তব্য পুনৰবাৰ হিমন্ত বিশ্ব শৰ্মাৰ এই মুহূৰ্তত জনাইছো বিগ ব্ৰেকিং নিউজ দুই অসমীয়া যুৱকক আলফাই মৃত্যুদণ্ড দিয়াক লৈ আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া আজি হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য যে মৃত্যুদণ্ড আদালতে দিয়ে আৰু জনাইছে যে কোনো লোকক মৃত্যুদণ্ড দিয়াৰ পূৰ্বে দুয়োপক্ষৰ শুনানি হয় আলফাত যোগ দিবলৈ ল'ৰা ছোৱালী তেওঁলোকে লৈ গৈছে আৰু তাৰ পাছত হত্যা কৰা হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰি জনাইছে যে তেজৰ ফাকুৰি অসমৰ উন্নতি হ'ব নোৱাৰে আলফা আলোচনালৈ আহিব লাগে অসমৰ ডেকা ল'ৰাৰ তেজৰ ফাকু বন্ধ হ'ব লাগে আৰু এইবুলিও মন্তব্য কৰিছে যে অসমীয়াই অসমীয়াক মাৰি দেশ আগুৱাব নোৱাৰে আলফাত যাবলৈ বিচৰা যুৱক যুৱতীক এই ঘটনাৰ পৰা শিকাৰ আহ্বান মুখ্যমন্ত্ৰীৰ আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা আন্তঃৰাষ্ট্ৰীয় বাতৰি এই বাতৰিটো আপুনি জনাটো অত্যন্ত প্ৰয়োজনীয় নাই কোনো জল নাই কোনো বিদ্যুৎ এতিয়া জ্বলিছে কেৱল ক্ষোভৰ অগ্নি পুনৰ এবাৰ জৰুৰী অৱস্থা ঘোষণা কৰা হৈছে শ্ৰীলংকাত এই মুহূৰ্তত জনাইছোঁ বিগ ব্ৰেকিং নিউজ আৰ্থিক সংকটে চৰম ৰূপ লৈছে এতিয়া শ্ৰীলংকাত ঘৰে ঘৰে নাই পানী আনকি খাদ্যও নাই বিদ্যুৎ সংযোগো বিচ্ছিন্ন বেছিভাগ সময়ে অন্ধকাৰত কটাবলগীয়া হৈছে এতিয়া সাধাৰণ মানুহে আৰ্থিক বিপৰ্যয়ৰ বাবে চৰকাৰলৈ আঙুলি তুলিছে শ্ৰীলংকাৰ বাসিন্দাসকলে ক্ষোভৰ পাৰ ভাগিছে পুনৰ পথত নামি তুমুল বিক্ষোভ আৰম্ভ হৈছে পৰিস্থিতি এনে পৰ্যায়লৈ গৈছে।